নমস্কাৰ আজি সানডে মিনি ভ্লগ যেহেতু আজি বতৰটো ডাৱৰীয়া সেইকাৰণে ভাবিলোঁ হৰ দিয়া একদম গৰম গাখীৰ চাহ একাপ খাই লওঁ লগতে ল'লোঁ এটা পেষ্ট্ৰি আৰু গ্লেচ গ্লেচিক দিছোঁ য়ামি য়ামি কিন্তু ৰাতিপুৱা সিহঁতি খাব ইমান নিবিচাৰে মই বিস্কুটছো দি থৈছোঁ কিন্তু নাই তাহাঁতি ৰাতিপুৱা খোৱাত অকণমান বেয়া আৰু এনেকৈ খেলাবলৈ আজি ট্ৰাই কৰিছোঁ যিহেতু চানডে চ' চানডে ফানডে হ'ব লাগিব চ' এনেকৈ পুতলি ঘৰ এটা বনাই দিছোঁ আমি যিহেতু ৰুম শ্বিফ্ট কৰিম সেইকাৰণে এনেকুৱা বক্স কিছুমানো অনা হৈছে ঘৰলৈ বস্তুখিনি ভৰাবলৈ চ' এনেকৈ তাহাঁতক খেলাইছোঁ আৰু এতিয়া আমি গধূলি ওলাই আহিছোঁ ফুৰিবলৈ যিহেতু আজি চানডে বুলি তাহাঁতিও নাজানো কি গম পায় আৰু এয়া এক প্লেট লৈছোঁ দহি ফুচকা যিটো বিৰাটেই বেয়া আছিল খাবলৈ আৰু এয়া চাওক এটা ডগী বাচ্চা লগ পালোঁ যিহেতু ডগী ফুড আমাৰ গাড়ীত থাকে কেতিয়াবা আছিলে চ' তাক অকণমান খাব দিলোঁ আৰু ফুচকাটো যিহেতু বেয়া আছিলে সেইকাৰণে ল'লোঁ এক প্লেট চাট যিটো বিৰাটেই টেষ্টি আছিলে আৰু আহিলোঁ ঘৰলৈ আৰু ব্লেছ ব্লেছিক অকণমান ৱাক কৰাই দিছোঁ তাহাঁতক বিৰাটেই ফূৰ্তি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব কমেণ্টছত বাই বাই।